আৰু ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ বামুণ্ডি আঞ্চলিক ছাত্ৰ সন্থালৈ যিহেতুকে তেওঁলোকে মোক ইমানখিনি মৰম আৰু সন্মানেৰে ইয়ালৈ মাতি আনিছে। আজি মই প্ৰথমতে তোমালোকক কেনেকৈ কি শিকায় কি কৰে সেইখিনিহে চাব বিচাৰিম। নাচটো বিশেষকৈ বিহু নাচটো তোমালোকে কেনেকৈ বুজি আগবঢ়া। বিহু অসমৰ জাতীয় উৎসৱ। জ্ঞাপন কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ পিছতে আমাৰ প্ৰশিক্ষকসকলক আজিৰ কৰ্মশালা আৰম্ভ কৰিবলৈ নাচো ময়ো
Yeah.